ৰৈ যাওঁ পদূলিমুখত চিৰা ঢেঁকীৰ ঢৌ শুনি দেখা নাপাওঁ কণমাই আৰু তাই কঁকাল আহে কাষ চাপি এইজন কণমাই এইজন ঢেঁকী দিছে তাই কহানৈ এই পাৰে আৰু সিপাৰে আইনাৰ দৰে পানী বাঢ়িছে চকু নাহৰ ৰঙৰ জুৰীয়া আবেলি য'ত এখনি সৰু গাঁও আছিল আৰু এজনী গাভৰু ছোৱালী এদিনেই তাইক ৰঙাকৈ দেখিলোঁ ইয়াতেই এইখিনিতেই আমাৰ বজাৰ পিৰালি কাষত মাধৱী লতাৰ পাতৰ আঁৰত মেঘবোৰে হাউলি আহি চেনি মাছৰ দৰে তাইৰ পিছল চুলি কোচাত চপৰা চপৰে লাগি ধৰিছিল মই খুজিছিলোঁ ঐ ছোৱালী পিছলৈ চাই উভতা সোৱণশিৰিৰ দৰে তাই দেখোন দূৰলৈ দৌৰ মাৰিছিল তাই নদী নেকি তাই নকয় নেকি তাই যে দূৰলৈ গুচি গুচি যায় ঢেং কুৰুচ ঢেং কুৰুচ ঢেং কুৰুচ ঢেং কুৰুচ হঠাৎ আকৌ বাঢ়ি আহে হঠাৎ ঢেঁকীৰ ঢৌৱে ঢৌৱে নৈখনি হাইলাখ সৌজনে তাইৰ এখন ভৰি নাচিছে আনখনে সলাইছে পলকতে দলদুপ সেই কলা ফুল ক্ৰমাৎ ৰঙা পৰি অহা বেলি গাললৈ বৈ পৰা এজাক অবাধ্য চুলি মন মোৰ কেনেবা কৰে ঢেঁকী দিছে তাই কহানৈ এই পাৰে আৰু সিপাৰে আইনাৰ দৰে পানী বাঢ়িছে কবিতা শেষ হৈছে